স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ আলোচনা বিষয় কংগ্ৰেছৰ পৰা বিজেপি লৈ বিধায়কৰ যাত্ৰা আৰু কেৱল বিধায়কেই নহয় এটা গুৰুত্বপূৰ্ণ পদ পদবীত থকা কংগ্ৰেছৰ ৱৰ্কিং প্ৰেছিডেণ্ট কাৰ্যকৰী সভাপতিৰ দৰে গুৰুত্বপূৰ্ণ দায়িত্বত আছিল কংগ্ৰেছে দল শক্তিশালী কৰিবৰ কাৰণে তিনিজনকৈ ৱৰ্কিং প্ৰেছিডেণ্ট দিছিলে তাৰ ভিতৰত এজন কমলাক্ষ দেৱাশ্য আনজন জাকিৰ হুছেইন চিকদাৰ আৰু ৰাণা গোস্বামী তাৰে এজন আজি তেওঁ আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ এই দায়িত্ব এৰিছে আৰু বিজেপিৰ নেতৃতাধীন চৰকাৰৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰিছে আৰু আটাইতকৈ লক্ষণীয় কথাটো হ'ল যে তেওঁ বিজেপিৰ বা অগপ বা মিত্ৰজোঁটৰ কোনো পক্ষত যোগদান নকৰে তেওঁ কংগ্ৰেছৰ বিধায়ক হৈ থাকিব আৰু কংগ্ৰেছৰ বিধায়ক হিচাপে চৰকাৰৰ কাম কাজত সহযোগ কৰিব শাসকীয় পক্ষৰ লগত থাকিব তেওঁ শাসকীয় পক্ষৰ লবিলৈ আহিছে এনেধৰণেই একেটা উপায়েৰে আন দুজনো দীৰ্ঘ সময়ৰ পৰা আছিলে তাৰে ভিতৰত এজন চিদ্দে কাহ্মীৰ ডাঙৰীয়া মোৰ সৈতে আছে ইতিমধ্যে বিধায়ক আৰু সখীকান্ত দাস আন এজন বিধায়ক কংগ্ৰেছৰহে বসন্ত দাস মঙল সমষ্টিৰ বিধায়ক তেওঁ আজি একেই তেওঁ শাসকীয় পক্ষৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীক গামোচা পিন্ধালে ভৰি চুই সেৱা কৰি তেওঁলোকে সমৰ্থন প্ৰকাশ কৰিলে বৰ গুৰুত্বপূৰ্ণ কথা এই বিষয়টো আলোচনা কৰি মোৰ সৈতে দিগন্ত কলিতা ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আৰু চিদ্দেক আহমেদ ডাঙৰীয়া আছে একেটা বুদ্ধিৰে একেটা ফৰ্মুলাৰে একেধৰণে এই ৰাজনীতিত সিদ্দেক আহমেদ ডাঙৰীয়াই যোৱা এক ডেৰ বছৰ ধৰি কৰি আছে আৰু এই সমগ্ৰ কেন্ধা লাগিছিল যোৱা ৰাজ্যসভাৰ নিৰ্বাচনত ভোটদান প্ৰক্ৰিয়াক লৈ সেই সময়তে কোৱা হৈছিল যে কংগ্ৰেছৰ ভিতৰত বিজেপিৰ হিমন্ত বিশ্ব শৰ্মাৰ ভালেকেইজন লোক আছে আৰু এই বিধায়কসকলে ভোট দিছে এই কথাটোও চৰ্চালৈ আহিছিল আৰু এই কথাটো আজি মুখ্যমন্ত্ৰীৰ বক্তব্যত স্পষ্ট হৈছে যে এই চাৰিজনৰ উপৰিও কম পক্ষ আৰু তিনি চাৰিজন পাঁচজন পৰ্যন্ত কংগ্ৰেছৰ পৰা আহিব পাৰে আৰু ইয়াৰ লগে লগে অসমৰ ৰাজনীতিত দুটা প্ৰভাৱ পৰিব আৰু দুজন মাত্ৰ প্ৰাৰ্থী অহাৰ লগে লগে দেৱব্ৰত শইকীয়া ডাঙৰে বিৰোধী দলৰ প্ৰতি মৰ্যাদা হেৰুৱাব কংগ্ৰেছৰ সংখ্যা একৈছৰ তললৈ অহাৰ লগে লগে প্ৰধান বিৰোধী হ'ল দল হৈ নাথাকিব আৰু বিৰোধী দলৰ প্ৰতি মৰ্যাদা নাথাকিব দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই প্ৰক্ৰিয়াত নাম উচ্চাৰণ হৈছে কংগ্ৰেছৰ বাঘা ভাগা নেতাৰ ভিতৰত আনকি এনেকুৱা কথাও শুনিবলৈ পোৱা গৈছে যে ভালেকেইজন কংগ্ৰেছৰ শীৰ্ষ নেতাই তেওঁলোকৰ সমষ্টিটো প্ৰদান কৰাৰ নিশ্চিতি দিলে বিধানসভা নিৰ্বাচনত তেওঁলোক আহিবলৈ সাজু এই সমগ্ৰ বিষয়টো কথা পাতি মই প্ৰথমতে দিগন্ত গল্ডা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ বুদ্ধি আপোনালোকৰ পুৰণা দীঘলীয়া দিনৰ পৰাই এই বুধিৰে আপোনালোকে চিদে কাহমেদ ডাঙৰীয়াক আঁতৰাই ৰাখিছিল একেধৰণে আপোনালোকে শশীকান্ত দাসক আঁতৰাই ৰাখিছিল আজি আৰু দুজন আহিল চাৰিজন এতিয়া শুনিবলৈ পোৱা গৈছে যে আপোনালোকৰ সৈতে সু সম্পৰ্ক থকা বুলি বহুদিনৰ পৰা অভিযোগ আছে তিতাবৰৰ বিধায়কৰ বিৰুদ্ধে আপোনালোকৰ সৈতে সু সম্পৰ্ক থকা বুলি দীৰ্ঘদিনৰ পৰা আৰু দুই তিনিজন বিধায়কৰ নাম ওলাই আছে গতিকে আপোনালোকে পাঁচ ছজন বা চাৰিজন পৰ্যন্ত অধিক বিধায়কৰো আপোনালোকৰ পক্ষলৈ আনিব এই কথাটো প্ৰায় খাটাং হৈছে কলিতা ডাঙৰ আচলতে বুদ্ধিৰ কথা নহয় আচলতে ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰী যি ধৰণে আজি মানুহৰ মাজত আজি খুব জনপ্ৰিয় হৈছে ভাৰতবৰ্ষত ঠিক তেনেকৈ অসমত মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি যিটো মৰম বা যিটো জনপ্ৰিয়তা সেইটোৰ ওপৰত ভিত্তি কৰিয়ে আজি কংগ্ৰেছ দলৰ পৰা বহুত বিধায়ক আমালৈ ঢেপলি মেলিছে এইটো সঁচা কথা ইয়াত কোনো নিমত নাই আৰু দেখিছে এটা ভাতৃত্বমূলক সম্পৰ্কে আজি আমাক আমাৰ তাত বিধানসভাত যোগদান কৰিছে সমৰ্থন দিছে এই কথাটো এনেকুৱা যে আমি খুব বেছি আমি ধৰক জোৰ কৰিবলগীয়া হোৱা নাই কিয় কৈছোঁ যে এটা সম্পৰ্ক সুদীৰ্ঘকাল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত বিধায়কবিলাকৰ আছে আৰু বি মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি বিতংভাৱে আপোনালোকক কৈছে আজি বাজেটখন দাখিল হৈছে আজি দুজন বিধায়ক আমাৰ দলত সমৰ্থন দিছে ইয়াতকৈ ডাঙৰ ইনভেষ্টমেণ্ট আমাৰ কি আছে আজি আজিৰ তাৰিখত সেইটোৱে আমাৰ কাৰণে ডাঙৰ ইনভেষ্টমেণ্ট আৰু এনে এজন ৰুলিং পাৰ্টীৰ বিধায়কে এজন নহয় দুজন নহয় তিনি চাৰিজন বিধায়ক এজন অৱশ্যে চিদিকামে ডাঙৰীয়াই ইতিমধ্যে অগপক সমৰ্থন দিছে শশীকান্তইটো দিছেই আমাক তে এই ধৰণৰ ভাৰতবৰ্ষত আজি মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে যে অসমৰ মডেল ভাৰতবৰ্ষটো লাহে লাহে ল'বলৈ আৰম্ভ হ'ব যেন লাগিছে এটা আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিতংভাৱে কৈছে আৰু আমি সদায় কৈ আছিলোঁ আপোনালোকক যে মনটো আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আছে অন্তৰ্শ খালী শৰীৰটোহে বিজেপ কংগ্ৰেছত আছে এই কথাষাৰ মই বহুদিন কৈছিলোঁ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা খুব ভাল কথা কৈছে আৰু অনাগত দিনত কংগ্ৰেছ আমি বিৰোধী শূন্য বুলি ক'লে ভুল হ'ব দিয়া আমি বিচাৰিছোঁ যে তেওঁলোকো শক্তিশালী হৈ থাকক আৰু অন্তৰৰ পৰা ভাৰতীয় জনতা পাৰ্টীয়ে ক্লিন ছুইপ দিয়াৰ কাৰণে যিবিলাক ঠাই আৰম্ভ হ'ল লোকসভা নিৰ্বাচনত কিন্তু কংগ্ৰেছ এতিয়া কেনেকৈ শক্তিশালী হ'ব প্ৰথমটো আপোনালোক ওলাই আহিল তাৰপাছত আপোনালোকে আনিবলৈ এৰা নাই ৰাজীৱ ভৱনৰ বহুত কাৰ্যকৰ্তাও আমাৰ লগত আছে বুলি কৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেইশটা পঁচিশটা বছৰ কংগ্ৰেছত থাকিলে তেওঁ সদায় প্ৰায় কৈ আছিল যে প্ৰায়ে মোৰ এইবিলাক মানুহে মই বাৰু সেইটো নকওঁ আৰু মুখ্যমন্ত্ৰীয়ে সন্মানভাৱে কিবা এটা কথা কৈছে কিন্তু আমি গৌৰৱ আজি আমাৰ বাজেটত আমি কেপিটেল ইনভেষ্টমেণ্ট আজি আমি বহুত পাই গ'লো আমাৰ ৰেভিনিউ ইনভেষ্টমেণ্টৰ কথা আমাৰ বিৰোধীয়ে কৈ থাকে আজি আহিছে ইউ ডি এফৰ বিধায়ক আজি কেপিটেল ইনভেষ্টমেণ্ট আমাৰ বহুত ডাঙৰ ইনভেষ্টমেণ্ট আমাৰ আপোনালোকে এনেকুৱা এটা ৰাজনীতিলৈ লৈ গৈ আছে যে ইয়াত এফালে বিজেপি থাকিব লাগে এফালে এ আই ডি এফ থাকিব লাগে আৰু মাজত থাকিব নালাগে সেইটো নহয় কিন্তু বিৰোধী আৰু ফৰ্মাটো একদম প্ৰথমতে সোনকালে সঠিকভাৱে পতা লোককেইজনৰ ভিতৰত এজন হ'ল কংগ্ৰেছৰ বিধায়ক নিলম্বিত বিধায়ক কংগ্ৰেছৰ বিধায়ক চিদ্দেক আহমেদ ডাঙৰীয়া আৰু আপুনি দীৰ্ঘদিন ধৰি এই ফৰ্মুলাতে বিজেপিৰ সৈতে ভাল বিজেপিৰ মিত্ৰজোঁটৰ সৈতে ভাল এনে কথাও আহে যে আপুনি অসম গণ পৰিষদত যোগদান কৰি শীঘ্ৰেই আপুনি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কৰিমগঞ্জ সমষ্টিৰ পৰা কিন্তু আপুনি কংগ্ৰেছতে আছে এতিয়াও কংগ্ৰেছে আপোনাক এতিয়াও বৰ্খাস্ত কৰা নাই আৰু বিধা বিধানসভাত আপুনি কংগ্ৰেছৰ বিধায়ক হিচাপে পৰিচিত হৈ আছে আৰু এই ৰাজনীতিটো এফালে কংগ্ৰেছৰ বিধায়ক পদটো ৰাখিব আৰু আনফালে আপুনি শাসকীয় পক্ষৰ সৈতে থাকিব এই ভংগোলাটো আপোনালোকেজনেই আৰম্ভ কৰিছিলে আৰু আজি কৈছে যে সোতে মোলে ঘূৰাই পাইছে তাৰ সুবিধা পাইছে কি পৰিকল্পনা চাওক মই দুহেজাৰ একৰ পৰা মই বিধায়ক হৈ আছোঁ আৰু আমাৰ আজিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেতিয়াও তেওঁ দুহেজাৰ একত প্ৰথম বিধায়ক হৈছিলে আমি একেলগত কাম কৰিছিলোঁ কিন্তু হয়তো সম্পৰ্ক আমাৰ ভাল আছিলে কিন্তু যেতিয়া আমাৰ ৰাজ্যসভাৰ ইলেকশ্যনটো আহিলে ইলেকশ্যনটো অহাৰ পিছত আপোনালোকে নিশ্চয় দেখিছে আপোনাৰ আপোনালোকৰো এজন টিভি চেনেলৰ সাংবাদিক এজন আছিলে বিপুল বৰ্মন তেওঁ এটা ষ্টেটমেণ্ট লৈছিলে নুৰুল সূদে ডাঙৰীয়াৰ তেতিয়া আমি ভোট দি ওলাইছোঁ নুৰসূহীয়া ডাঙৰ ডাঙৰীক সুধিছিলে যে আপোনালোকৰ ভোটটো ঠিক ঠাক পৰিছেনে তেতিয়া তেওঁ কৈছিলে যে আমাৰ ভোট আমি চাইছোঁ যে আমাৰ কোনো এটা ভোটো যোৱা নাই কংগ্ৰেছৰ চব ভোটাৰ দিছে বুলি কৈছিলে কিন্তু পিছত আকৌ তেওঁলোকে মকে সন্দেহ সন্দেহ কৰিলে আৰু দুইজনক সন্দেহ কৰিলে কিন্তু কংগ্ৰেছৰ ফালৰ পৰা তেতিয়া কেইটামান বোট গৈছে ইউ ডি এফৰ বিধায়কজন আছে তেওঁলোকে তেতিয়া অভিযোগ কৰিছিলে যে কংগ্ৰেছৰ বহুতে ভোট দিছে কিন্তু আমাৰ নুৰুলা ডাঙৰীয়াই তেতিয়া কৈছিলে যে আমাৰ বোৰ্টটো ঠিক ঠাক কৰিছিলে দেখাৰ পিছত তেওঁ বাহিৰত আহি ষ্টেটমেণ্ট দিলে যে আমাৰ বোট চব ঠিক ঠাক কৰিছে তেতিয়া যিটো অভিযোগ দিলে অভিযোগৰ ওপৰত তেতিয়া মই এইটো তীব্ৰ প্ৰতিবাদ কৰিছিলোঁ ইয়াৰ আগত যিজন দিল্লীৰ পৰা মানে আমাৰ কংগ্ৰেছৰ চেক্ৰেটাৰী জেনেৰেল ছেক্ৰেটাৰী আহিছিলে আৰু আমি তেতিয়াও কৈছোঁ যে তেওঁলোক এনেকুৱা মানুহ তেওঁ অসমত আহি তেওঁলোকে পইচা বিচাৰি লৈ যায় এতিয়াও আছে এইটো কংগ্ৰেছৰ কংগ্ৰেছৰ যিটো অৱস্থা আপুনি পাব এতিয়া পইচা দিলে আপুনি পদ পায় জেনেৰেল ছেক্ৰেটাৰী চেক্ৰেটাৰী ডিষ্ট্ৰিক্টৰ প্ৰেছিডেণ্ট ক'তো বিনা পইচাৰে কোনো পদ তেওঁলোকে দিব নোৱাৰে এতিয়া আপুনি খবৰ লওক যে ইউ মানে কংগ্ৰেছৰ যিবোৰ এম পি কেণ্ডিডেট চবে মানে পইচা দিব লগা হয় পইচা মানে একদম ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰি

মই কৈছোঁ এইটো মই লিখা নাই আৰু মোৰ মানে নুল উদা ডাঙৰীয়া এজেণ্ট আছিলে তেওঁতো ক'ব লাগিছিল যিহেতু আপুনি দেখুৱাইছোঁ তেওঁলোকে অভিযোগ কৰিব লাগিছিল যে এইটো বুটটো বেয়া হৈছে অভিযোগ কৰি বুটটো চেপাই থাকিব লাগিছিল বাধ্য আছিলোঁ আৰু তেওঁলোকে প্ৰতিবাদ কৰিব লাগিছিল কোনো প্ৰতিবাদ কৰা নাই আৰু বুথৰ পিছত তেওঁলোকে কৈছে আমাৰ বুথ চব ঠিক ঠাক পৰিছে এটা বুথো বেয়া হোৱা নাই আপোনাৰ বুটটো যদি আপুনি বিজেপিৰ পক্ষত দিয়া নাছিল তেনেহ'লে কংগ্ৰেছৰ বেলেগে দিছিল নে এ আই ডি এফে দিছিল আপোনাৰ মতে নিশ্চয় তেওঁলোকৰ কোনোবাই কোনোবাই দিছে তেনেহলে নৰুলুদা ভৰিত ধৰি সমৰ্থন দিলে বসন্ত দাসৰ ভিডিঅ'টো দেখুৱালে দৰ্শকৰ বুজিবলৈ সুবিধা হবন্তে উদক ভেটাৰখা প্ৰতিয়াৰ নিচিনা বসন্ত দাসৰ ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম গতিকে উদক ভেটাৰখিয়া পাইছিল কংগ্ৰেছে হয় তেতিয়াতো কংগ্ৰেছৰ কংগ্ৰেছৰ এইটো যিটো মানে কেইজনমান লিডাৰ আজি মই নাম নকওঁ যে এইকেইজন যিমান দিনলৈকে কংগ্ৰেছত থাকিব কংগ্ৰেছৰ কংগ্ৰেছ টুকুৰা টুকুৰা হৈ যাব নাম নহওঁ এৰিছে আৰু হয় হয় একজন হ'লতো ৰখিবুল হুছেন ডাঙৰীয়া ৰখিবুল হুছেন ডাঙৰীয়া যিমান দিন থাকিব সিমান দিন কংগ্ৰেছ টুকুৰা টুকুৰা হৈ থাকিব তেওঁ যদি ধুবৰিত যায় মই যদি সুবিধা যদি পাওঁ তেতিয়াহ'লে মই যাম তেওঁৰ চৰিত্ৰটো মই কওঁ কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈছে কিন্তু কিমান ষড়যন্ত্ৰ কৰিছে তেতিয়াতো মই কংগ্ৰেছত আছিলো মই জানো এই মানুহজনৰ অৱস্থা তেওঁ যেতিয়া পাৱাৰত আছিলে এম এল এবোৰে লগ কৰা নাই এম এল এবোৰক ঘণ্টাৰ পিছত ঘণ্টা তেওঁ বহাই থৈ দিছিলে লগ কৰা নাই এনেকুৱা মানে ধম্বালি আছিল তেওঁৰ আৰু এই মানুহজন এতিয়া এতিয়ালৈকে কংগ্ৰেছত আছে গতিকে এই এনেকুৱা মানুহ যি যি যেনেকুৱা এই এই মানুহজন যিমান দিনলৈকে থাকিব কংগ্ৰেছ ঠুকৰা ঠুকৰা হৈ থাকিব আৰু কিছুমানে কথা আছে যে কংগ্ৰেছৰ যিটো যে পইচা পাতিৰ লোৱাৰ আপুনি যে কেণ্ডিডেটবিলাকৰ কথা সুধি চাওক যে খাক খাক পইচা দিছে আপুনি পাব যে চবেই পইচা দি দি যদি যদি টিকেট লগাই টিকেট বিচাৰাৰ আগত যদি পইচা দিব লগা হয় এইটোৰ ওপৰত পাৰ্টি কেনেকৈ চলিব কিবা এটা গুৰুতৰ অভিযোগ বৰভূ ডাঙৰ স্বাগতম জনাইছোঁ এ আৰ ডি এফৰ বিধায়ক নেতা আৰু এতিয়াতো মুখ্যমন্ত্ৰী স্পষ্ট হৈ গ'ল অসমত দুটা শক্তিশালী দল থাকিব এফালে সমতাত থাকিব বিজেপি এফালে বিৰোধীত থাকিব এ আই ইউ ডি এফ আৰু সেই দিশলৈকে অসমৰ ৰাজনীতি গৈ আছে বুলি আজি মুখ্যমন্ত্ৰীয়ে নিজেই বিধানসভাৰ মজিয়াত বিধানসভাৰ বাহিৰত কিন্তু সাংবাদিকৰ ঘোষণাৰ পিছত ঘোষণা কৰিছে যদি ৰাষ্ট্ৰপতি ইলেকশ্যনৰ দিনা মোৰ বাইদ থাকে আপোনাৰ তাত আপুনি চাব মই কি কৈছিলোঁ যদি ৰাষ্ট্ৰপতি ইলেকশ্যনৰ ৰাজ্যসভাৰ ইলেকশ্যনৰ পিছত মোৰ কোৱা কথাখিনি হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা ওলাই আছেনে নাই তেতিয়াও মই কৈছিলোঁ ইলেকশ্যনৰ ৰিজাল্টৰ আগতে বিছজনৰ অধিক ভোট পাব ভোট দিব বিজেপিক ইট মে বি টুৱেণ্টি টু টুৱেণ্টি টু হৈছিল সাত সাতৰ পৰা ছয়ৰ পৰা সাতজন কংগ্ৰেছী মোৰ তাত তথ্য আছিলে আজি দুইজন ওলাই গ'ল বাকী পাঁচজন আৰু ওলাব প্ৰেম প্ৰীৰিতি আছিল সম্পৰ্ক আছিল কাৰণেতো আজি গৈছে ক'ব নালাগে কংগ্ৰেছৰ এটা পলিচি আছিল কি কোনোবা যদি বিজেপিত গৈছে ব্লেমটো দিব লাগে তেতিয়াহ'লে মুছলমান এম এল এ বিচাৰক চিদ্দে কাহমতক বিচাৰক শ্বেৰমান আলী কিবা কৰিছে বিচাৰক এইবিলাক তেওঁলোকৰ বিজেপিত গৈছে তাৰপিছত তেওঁলোকে তেওঁলোকে আজি পুরোহি যেতিয়া মুখ্যমন্ত্রী কলে যে কংগ্রেস প্রদেশ কংগ্রেস আর বিজেপি বাই ককাই সব ইয়ার আগতে মুখ্যমন্ত্রী কলে আমার লং টার্ম ইনভেস্টমেন্ট আছে কংগ্ৰেছত এটা কথারও উত্তর দিয়া নাই মতো একদম অন রেকর্ড কে আছো পুয়া ভূপেন বরা ডাঙরিয়া বহি থাকে কংগ্রেস অফিসত যার আগতলেগে মুখ্যমন্ত্রীর ইনস্ট্রাকশনটা কি নহলে ফলো করবেন আজিও কোয়েশন মহাৰাষ্ট্ৰৰ মানুহ চেক্ৰেটাৰী এ আই চি চি অসমত এজন কংগ্ৰেছীও বিশ্বাসী নাই এইকাৰণে মহাৰাষ্ট্ৰৰ মানুহজনক ছেক্ৰেটাৰী দিছে আৰু নহ'লে ছাৰ্টেৰ লগত লেটগেট আছে ছাটে মোৰ জানামতে জয়ন্ত মল্ল পিযু চাহ হাজাৰিকাৰ টাইমত ইউথ কংগ্ৰেছ কৰা ফ্ৰেণ্ডশ্বিপ আছে ভাল ৰিলেশ্যন দিগন্ত ছাৰে ক'ব পাৰিব তেওঁলোকে ক'ব পাৰিব সেই ছাৰ্টে কাৰ ইনষ্ট্ৰাকশ্যনত ইয়াত পাতিছিল তেতিয়াত ৰিপন বৰা ডাঙৰীয়াক মই কৈছিলোঁ যে আপুনি কংগ্ৰেছৰ এজেণ্ট চেঞ্জ কৰক নুৰুলাৰ নামে প্ৰস্তাৱ কৰিছিলোঁ নুৰুল দাক দেখ নুৰুলাক এজেণ্ট নাছিলে তেওঁ ইলেকশ্যনৰ হেৰি আছিলে চিপ উ পাইছিলে বাহিৰত বহি বাহিৰতো তেওঁ নাই দেখে তেওঁ ব্লেংক কাগজখন চাইছে ভিতৰত হেৰিৰ পিছত চোৱা নাই আজি দুজন গৈছে পাঁচজন কেতিয়া যাব আৰু ৰাষ্ট্ৰপতি ইলেকশ্যনৰ পিছত ভূপেন বৰা ডাঙৰীয়া সবতকৈ ডাঙৰ বোল জিতেন্দ্ৰ সিঙৰ ডাঙৰটো হিচাপে জিতেন্দ্ৰ সিং ইনভলভ আছে কিয় জিতেন্দ্ৰ সিঙে টুইট কৰিছিল যে মাৰ আহাই কাদ্দাৰকা লিষ্ট লেখে চব নিকালগীয়া ছাছপেণ্ড কৰি দেগে একশ্যন লৈ লেংগে কোনোবা এজনৰ ওপৰত একচন লৈছে নেকি ৰাষ্ট্ৰপতি ইলেকশ্যনৰ পিছত ক'লে গাদ্দাল খোলাংগাৰ চিহ্নিত হৈ গৈছে একশ্যন ল'ম কিয় নলে ৰাষ্ট্ৰপতি ইলেকশ্যনৰ পিছত ক'লে আমাৰ কাম নে এই চব ইউ ডি এফকা কাম আমি একো কোৱাৰ আগতে তেওঁলোকে কৈ দিলে তেওঁলোকে ঘৰৰ গাদ্ডাৰ ঘৰতে ৰাখি থৈ দিলে তেওঁলোকে মানে সেইকাৰণে কৈছো এইটোত মুকেন বৰা ইনভলভ আছে চি এল পি এদিন নিজে ক'লে প্ৰেছ মিডত ক'লে কৰিমুদ্দিন বৰবৈয়াৰ কোৱা কথাখিনি সঁচা আমাৰ মানুহখিনিয়ে ভোট দিছে ৰাজ্যসভাৰো ৰাষ্ট্ৰপতি তেওঁতো শইকীয়াই ক'লে মোৰ কথা নহয় আপোনালোকে চাব আপোনালোকৰ টিভিটো বাইটটো আছে তেওঁ নিজে কৈছে যে হয় কৰিমুদ্দিন বৰবৈয়াৰ কথাখিনি একেবাৰে সঁচা তেওঁৰ কোৱা মতে আমাৰ মানুহখিনিয়ে ৰাজ্যসভাৰ ৰাষ্ট্ৰপতিত ভোট দিছে আজি প্ৰমাণ এটা এটাকৈ হৈ গৈ আছে আৰু মই যে এক ছয় মাহ আগতে কৈছোঁ ডিলিমিটেশ্যন যিদিনা হৈছিলে মোক সুধিছিল কি হ'ব অসমত বিজেপি কেইটা পাব কংগ্ৰেছ কেইটা পাব মই ক'লোঁ কংগ্ৰেছে খেলিলে পাব পাঁচখন সিহঁতে ৱাহ দি দিছে এডভান্স মুখ্যমন্ত্ৰীৰ হাতত বাকী চব চিট আমি যেতিয়া তিনিখন খেলিম বুলি ডিক্লেয়াৰ কৰিলোঁ কৰাৰ লগে লগে মুখ্যমন্ত্ৰীয়ে ষ্টেইটমেণ্ট দিলে আমি এঘাৰ চাৰে এঘাৰখন পাম মানে কংগ্ৰেছৰ লগত ফিটিঙেই আছিলে ইউডিএ যি কেইখন খেলিব চিৰিয়াছ খেলিব বাকীকেইটা নিজৰ আছে যিকোনো পাৰ্টিৰ নাই চেইম পাৰ্টিৰ খেলা এতিয়া কেণ্ডিডেট ডিক্লেয়াৰ কৰাৰ লগে লগে আৰু কিছুমান কাহিনী পোহৰলৈ আহিব ক'ত দি আছে পাৰ্চেণ্ট মুছলিম মানুহ তাত দি আছে যোৰহাট কিয় নিদিয়ে গৌৰৱ গগৈক যোৰহাটত দিল্লী তাত যোৱা অসমত মিয়া মানুহখিনি গালি খাই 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 এনেকুৱা অৱস্থা হৈছে ইহঁতে কোনোবা এজন প্ৰাৰ্থী নিজৰ পঠাব প্ৰতিনিধি এজন দিল্লীত পঠাবলৈ সিদ্ধান্ত এটা লৈছে এতিয়া কংগ্ৰেছে দেখিছে যেতিয়া মিয়া ছেভেণ্টি পাৰ্চেণ্ট আছে মিয়াই নিজৰ ঘৰৰ ল'ৰা এটা আমিনুল হাজিক ওলাইছে তাক দিব তেতিয়া তেওঁলোকে গৌৰৱগৈক ইয়াত দি দিছে প্ৰায় দহজন এঘাৰজন বাৰজন তেৰ থাৰ্টিন এই সম্প্ৰদায়ৰ মানুহ এটা টিকেটো দিয়া নাই য'ত তেওঁলোকে দিব লাগে মিয়া মানুহক তাত দিছে কাক তাত দিছে কাক গৌৰৱ গগৈ কৰিমগঞ্জত বেলেগক ধুবুৰীত বেলেগক এই কমিউনিটিৰ বুটত এম এল এ তেৰজন কিন্তু সেই কমিউনিটিৰ ৰিপ্ৰেজেণ্টেশ্যন নাই দিলে খেলিলে ভাল পাম আমি কাৰণ আজমল চাহে যেতিয়া নগাঁৱৰ টাইম দিব পাৰিব কৰিমগঞ্জত টাইম দিব পাৰিব আমি কৰিমগঞ্জত আৰু বিজেপি মই কৈ আছো তেওঁ সন্মুখত বহি আছে সাহস কৰা নাই মুখ্যমন্ত্ৰীয়ে তিনিখন চিটত কনফিডেণ্টলি ক'বলৈ য'ত তিনিখন আমি ডিক্লেয়াৰ কৰিছোঁ হাওক আছে নেকি কনফিডেণ্টলি ক'ব এঘাৰখন যেনেকে কৈ দিলে কাৰণ কংগ্ৰেছ তেওঁৰ তেওঁৰ বিজেপি যদি ৰাইট হয় নাম গৈ আছে তেওঁৰ ডিট্ৰেশ্যন মতে পেনেল গৈ আছে অ সিদিনা কমলাক্ষেকিং দি আণ্ডাৰটেকিং দি কমলাক্য দেৱৰ কাষ্টছে হাফিজ ৰছিদ আহমেদ চৌধুৰী হলে বাল হ'ব

যেতিয়া শিলচৰটো এ চি আহিছিল তেতিয়া ভূপেন বৰা ডাঙৰীয়া এখন তালিকা দিছিল আৰু এছ চি চিটত কমলাক্ষ দেৱৰকেশ্য ব্ৰাহ্মণৰ নাম দিছিল তেতিয়া মই গম পাইছো যে ইহঁতে প্ৰাৰ্থী নাই অনূপেন বৰাক চেলেঞ্জ কৰি কৈ আছো

শুনক আপোনালোকৰ এটা কথা মনত ৰাখিব অসমত বিৰোধী আপোনালোককো আমি বিৰোধীৰ ঠাইতে ধৰিছো অসমত আমি মিয়া বুলি আপোনালোকে কওঁ আপোনালোকেতো আজি কৈছে যে মিয়া বুলিয়ে কওক আমাক যে আমাক গোট নালাগে কিন্তু আমাৰ অসমত থকা অসমীয়া খিলঞ্জীয়া মানুহখিনিক আমি লগত লৈ চলিম আৰু এটা কথা মই আপোনাক আজি কওঁ আজি চিদ্দিক আমেদ ডাঙৰীয়া আছে সৰু কথা মুখ্যমন্ত্ৰী ডাঙৰীয়া ইনভেষ্টমেণ্টটো টকাৰ ইনভেষ্টমেণ্ট নহয় সম্পৰ্কৰ ইনভেষ্টমেণ্ট গম পাওঁ সম্পৰ্কৰ আজি মই সিদ্দিক কৈছোঁ সিদ্দিক মই পিছত আজি এম এল এ হৈছোঁ কিন্তু চিদ্দিকে মোক জানে যেতিয়া আজি মই কৈছোঁ তেৰত চিদ্দিক যেতিয়া যোনদিনাখনে ভগৱানে তেওঁৰ কিবা এটা কাৰণত মেডিকেলত থাকিবলগীয়া হ'ল আজি আমি তেতিয়া কংগ্ৰেছত আমি আছোঁ আমাক ফোন কৰি লগে লগে হায়াত হস্পিটেললৈ পঠিয়াইছিল মানে এই সম্পৰ্কটো এই সম্পৰ্কটো বহুত দ্বিতীয় কথা আজি ৰাহুল গান্ধীৰ যিটো অসমত আহিয়ে তেওঁ প্ৰথম টাৰ্গেট কৰি ললে মুখ্যমন্ত্ৰীক অসমৰ ভাৰতবৰ্ষৰ ৰাইজে ভাল পায় সেইজন মুখ্যমন্ত্ৰী ৰাহুল গান্ধীৰ গাড়ীৰ ভিতৰৰ ফটোবিলাক সেই ৰাহুল গান্ধীয়ে প্ৰথম টাৰ্গেট আজি মুখ্যমন্ত্ৰীয়ে কলে নহয় দিছো আজি ৰিটাৰ্ণ গিফ্ট দিয়া বুলি কৈছে আৰু আজি মই জানো আজি দিল্লীত হুলস্থুল হ'বই অন দিনাৰ কথা নাজানো কিন্তু আজিৰ এই আমাক সমৰ্থন কৰা কাৰ্যসূচীটো দিল্লীত এটা প্ৰচণ্ড হুলস্থুল হৈছে আৰু মই আপোনাক ক'লোঁ বহুত কংগ্ৰেছী মানুহ মোৰ লগতো বন্ধু ডিমৰেলাইজ হৈ গৈছে আজি এম এল এ যিকেইজন এম এল এৰ লগত আমাৰ ব্যক্তিগত সময়ত তেওঁলোকো ডিমৰেলাইজ হৈ গৈছে বোলে কংগ্ৰেছটো আমাৰ শেষ হৈ গ'ল ডিমৰেলাইজ বিধানসভাতো মই নাম নকওঁ বহুত সন্মানীয় বিধায়ক আছে শেষেই মই আপোনাক এতিয়াতো এনেকুৱালৈকে শুনা গৈছে আপোনালোকে তিতাবৰৰ ভাস্কৰ বৰুৱা দক্ষিণ অভয়াপুৰীৰ প্ৰদীপ চৰকাৰ এনেকে ধৰি যিকেইজন অৱশিষ্ট বাকী আছে তেওঁলোককো আনিব না এই এই বিষয়ে মই একেবাৰে অৱগত নহয় মুখ্যমন্ত্ৰীয়ে আমি জনাত মানে কংগ্ৰেছত আছে আমি ৰাতিপুৱা গম পাইছো আজি কমলক্ষ আৰু হেৰি বসন্ত দাসন কৰো আপুনি ৰাতিপুৱা ডাঙৰীয়াৰ সৈতে কমলক্ষত এইমন্ত্ৰী মানে সাক্ষাৎ কৰিছে আৰু ৰাতি আমি নিউজত দিনে পাইছো ডাঙৰীয়াৰ লগত ঘৰলৈ গৈছে আৰু কাইলৈ যে সম্পৰ্কটো মুখ্যমন্ত্ৰী ডাঙৰীয়াকে আজিও কৈছে যে খুব ভাল সম্পৰ্ক আছে এই সম্পৰ্কবোৰ এটা উদাহৰণ দিছোঁ আজি চিদ্দিকৰ কথা আমাৰ পঁচিছ বছৰীয়া ত্ৰিছ বছৰীয়া আমাৰ সম্পৰ্ক মুখ্যমন্ত্ৰী ডাঙৰ লগত আজি আমি আজিহে এম এল এ হৈছোঁ এই সম্পৰ্কটো ক'ত যাব আৰু ইভিন মই আজি কৈছোঁ কথাখিনি যে আজি তেওঁলোকৰ লগতো ভাল সম্পৰ্ক কিন্তু পলিটিকেলি আমি তেওঁলোকৰ লগত নাই বাকী পাঁচজন কোন নাই চাওক এটা কথা এই গোটেই সিদ্ধান্তটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ একদম তত্বাৱধান আছে আমি কৰ্মী মানুহ আমি আপোনাক যদি কিবা পলিটিকেল ষ্টেটমেণ্ট লাগে পলিটিকেল কথা লাগে ক'ৰবাত পলিটিকেল যাবলগীয়া সেইবিলাক আমি কিন্তু কাক আনিব সেইটো প্ৰেৰগতি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেইটো পাৰ্টীৰ সিদ্ধা সিদ্ধান্ত আছে আৰু আমি আপোনালোকক কয় যে কথা পতা যেতিয়া আপোনালোক লাগি যায় আৰু চাওক এইবিলাক কথাবিলাক এনেকুৱা শুনামতে আপোনালোক কেইজনমান এইটো ক্ষেত্ৰত পীয়ুষ হাজৰিকাৰ জয়ন্ত মল্লহঁতেও যথেষ্ট কথা পাতি আছিল আমি জানো কিন্তু যি নহওক মানুহৰ কি চাওক টিম পিৰিড টিম স্পীডটো বৰ ডাঙৰ কথা আৰু টিম স্পীডটো থকাৰ কাৰণেই আজি আমি কাম কৰি ভাল পাইছোঁ এইটোৱে কথা আৰু আৰু আজি আজি মই কৈছোঁৱেইকাৰণে যে ইয়াতকৈ ডাঙৰ কেপিটেল ইনভেষ্টমেণ্ট আজি আমাৰ আমাৰ আজি ডিবেটত আমি একচুৱেলি ভাষণ দিবলগীয়া একো নাই মোৰ আছিল ভাষণ কিন্তু নাপালোঁৱে কাৰণ কিয় ইমান ধুনীয়াকৈ মুখ্যমন্ত্ৰীয়ে আজি কথা কথাখিনি ক'লে আৰু অনাগত দিনত আজি মোদী ডাঙৰীয়া আকৌ প্ৰধানমন্ত্ৰী হ'ব ভাৰতবৰ্ষৰ আৰু আমাৰ উদ্দেশ্য তেখেতক কোনোবা আমাৰ তাত আহিছে ৱেলকাম সেইটোৱে আমাৰ শেষ হ'ব নোৱাৰে মানুহক শেষ ৰিজাল্টটো দিব লাগে ফৰ্মুলা বৰ ভাল আপোনালোকৰ চিদ্দে কামে ডাঙৰীয়া এই ফৰ্মুলাৰ আপুনি এজন মানে আৰম্ভণি কৰোঁ তাৰ কিন্তু ক'ত শেষ হ'বগৈ আপোনাৰ মতে আপুনি নিজেই এই যাত্ৰাৰ প্ৰথমজন মানুহ যাত্ৰাটো শেষ ক'ত হ'ব চাওক মই মোৰ যিটো ধাৰণা মতে আৰু কোন দিছোঁ আৰু আমি কোন কোন আহিব মই এইটো ক'ব নোৱাৰিম কিন্তু এইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব পাৰিব কাৰণ যিবিলাক মানুহ আহিছে হয়তো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত এটা সু সম্পৰ্ক আছিল এটা ভাল এটা আণ্ডাৰষ্টেণ্ডিং আছিল আৰু বিধায়ক হিচাপে আমি ধৰক মই এজন বিধায়ক মোৰ সমষ্টিটো মই চাব লাগিব এতিয়া যদি কোনোবাই যদি মোৰ ওপৰত যদি এনেকুৱা প্ৰভাৱ পেলায় যে তুমি কোনো মন্ত্ৰীৰ লগত ধৰিব নোৱাৰিবা তুমি চি এমৰ লগত যাব নোৱাৰিবা কোনে কোনো তোমাৰ ডিষ্ট্ৰিক্টত যদি কোনো মন্ত্ৰীৰ প্ৰগ্ৰাম থাকে তাতো তুমি যা যাব নোৱাৰিবা তেতিয়াহ'লে নেচাৰেলি মই মোৰ সমষ্টিৰ কাম কৰিব নোৱাৰিম ঠিক তেনেদৰে যদি কংগ্ৰেছে হুইপ দিয়ে এইটো ইলিগেল হুইপ

কেৱল মাত্ৰ বিজেপিৰ বঁটা নহয় এতিয়া অসমৰ বঁটা অসমৰ ইনচাৰ্জ ডিষ্ট্ৰিক্টলৈ গ'ল তেওঁ এখন মিটিং পাতিলে কিয় নাযাব যাব লাগিব আমাৰ ডিষ্ট্ৰিক্টত আছে হাজাৰ হাজাৰ মানুহ তাত উপস্থিত হৈছে তেওঁলোকৰ হুইপ হ'ল যে তাতে কোনো বিধায়ক যাব নোৱাৰিব কংগ্ৰেছৰ বিধায়ক যাব কিন্তু এতিয়া আপোনালোকৰ সমষ্টিত অৰুণোদয় নলব নেকি আমাৰ যে এইটো যিবিলাক মানুহে অনুদয় পাইছে এইটো কংগ্ৰেছ বিজেপি চিনাকি পাইছে নেকি গতিকে এই যে যিটো ভুল সিদ্ধান্ত এনেকুৱা সিদ্ধান্ত থাকিলে কংগ্ৰেছত কেনেকুৱা মানে বিধায়কবিলাক থাকিব নিজৰ সমষ্টিতো কাম কৰিব লাগিব এইটো এইটো আমি ক'ব নোৱাৰিম নিশ্চয় মানে যাৰ লগত ভাল সম্পৰ্ক আছে এইটো আমাৰ কলিতা ডাঙৰীয়াই এটা কথা কৈছে মই কৃতজ্ঞ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া তেওঁৰ হেল্থ মিনিষ্টাৰ আছিলে মোৰ হাৰ্ট এটাক হৈছিলে মই হায়াত হস্পিটেলত আছিলোঁ মই তাতে প্ৰায় দহ বাৰ দিনমান মই মানে তিনি চাৰিদিনতো মই চেঞ্চলেচ নালাগিছিলে আজি মনত পৰিছে তেওঁ কৈছে কথাটো মুখ্যমন্ত্ৰী ডাঙৰী ডেইলি তাত প্ৰেজেণ্ট আছিল আমাৰ কৰি দানগৰীহঁতো আছিলেই মুখ্যমন্ত্ৰীয়ে মোক লৈ গৈছে এই তেওঁ মানে কি কয় হেৰি এটা মেডিকেল কলেজৰ ওচৰত কিবা এটা প্ৰতিষ্ঠান তাত লৈ গৈছে মোৰ চিটি স্কেন চিটি স্কেন এভ্ৰিথিং তেওঁ কৰাইছে

এটা কথা মই আজি ক'ব লাগিব আপোনালোকে কি কয় মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অন্তৰখন মই আজি কোনোবাই ক'ব পাৰে যে মোৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অন্তৰখন বহুত ডাঙৰ তেওঁ যিহেতু প্ৰফেচনেল তেওঁ এজন পলিটিচিয়ান কোনোবা এজন খুব সাপ সতুৰ হ'লেও যদি তেওঁ গম পাই তেওঁক খবৰটো লয় কিন্তু মুখ্যমন্ত্ৰীৰ সৈতে আমাৰ এতিয়া বৰভূঞা নাগৰীয়া এখেতসকলৰ অভিযোগ তুলিছিল যে এখেতসকলো মুখ্যমন্ত্ৰীক গৈ কোৱাৰ্টাৰত সাক্ষাৎ কৰিছে পিছত গৈ এইবোৰ প্ৰিভিলেজ কমিটিলৈকে গ'ল মুখ্যমন্ত্ৰীয়ে অভিযোগ দিলে এনেকুৱা এটা ঘটনা আমি শুনামতে এ আই ডি এফৰো বহুকেইজনৰ সৈতে ভাল কংগ্ৰেছেতো এটা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ যিটো আমি প্ৰিভিলেজ কমিটিত দিছিল এনেকুৱা কৰি দিলে যে মুখ্যমন্ত্ৰী বাজপুয়ত গৈছে যেদিন চি চি টিভি ফুটেজ মুখ্যমন্ত্ৰীয়ে নিজে কৈছে বুলি মোৰ চি চি টিভি ফুটেজ আছে চাই লওক মুখ্যমন্ত্ৰীৰ অফিচ লৈ ৰেজিডেঞ্চ লৈ নকৰিব এনেকা এনেকে ৱৰ্কলেচ পিছত কংগ্ৰেছে সেইটো যেতিয়া বুলি কৈছে আপুনি হিমন্ত বিশ্ব শৰ্মা কোৱা নাই হাউচ অফ দা লিডাৰৰ লগত একশ ছাব্বিশজন এম এল এৰ সম্পৰ্ক আছে

কালি বহুত আছিলো কিন্তু আমি এইটো নহয় কাৰণটো এইটো হ'ব নেপায় আচলতে কিয় জানে আমাৰ চৰকাৰখনে আপোনালোককো হেৰি কৰা নাই নহয় এলাগি কৰা নাই নহয় এখন চৰকাৰ হৈছে আপোনালোককো স্কীম দিছে

তেতিয়াহ'লে আমাৰ সজ কমিটিতো আপোনাৰ অসমীয়াৰ পইচা ইনভলভ হৈ আছে সেইটো নহয় মানা কৰিছিল এইটো কওক নাই কি দৰকাৰ এইবিলাক বিতৰ্ক কৰি এ আই ডি এফে বিজেপিৰ

এইখন অসমত দাড়ি টুপি লুংগী চাকা সিন্দুৰৰ চৰকাৰ হব এতিয়া আপোনালোকক আজমলৰ কাষে পাশে গৈ থকা আমি এতিয়া তেওঁলোকৰ নাতি পিয়ালী নেতাৰ পৰা আমি সাংবাদিকতা শিকিম আৰু অসমত মিছা কথা কৈছো আমি মহিলাসকলৰ বিৰুদ্ধে আজমলে যি কৈ আছে কি অসমত আপুনি হিন্দুসকলৰ বিৰুদ্ধে সেইটো কি বাজা নাই অসমৰ মিডিয়াত বাজা নাই আজমলৰ ডিগ্ৰী কলেজটো বাজা নাই বাজা নাই

মই আপোনাক সাংবাদিকতাৰ দোহাই দিছে সংবিধানৰ ভপত খাই খুৱাই মাৰোট নালাগে এইটো এটা সাম্প্ৰদায়িক মন্তব্য কিন্তু আমাৰ ভাৰতীয় গণতন্ত্ৰত কাৰোবাৰ যদি ভোট নালাগে সেইটো কোৱাৰো অধিকাৰ আছে আমাৰ গণতন্ত্ৰত কোনোবা যদি আমাৰ ডেমক্ৰেছিত কৈছে যে পলিটিকেল পাৰ্টি যদি কাইলৈ এটা পলিটিকেল পাৰ্টি হয় যে মই চাহ বাগানৰ মানুহৰ

সুধি কব নে মানুহ দিছে হিমন্ত বিশ্ব শৰ্মা সুধি কব মছজিদ মাদ্ৰাছা কিয় নামা আমি মাদ্ৰাছা ভাঙিলে আপুনি এই কথা অসমৰ সকলো মাদ্ৰাছা ভাঙিলে প্ৰথম গৈ উপস্থিত হোৱা মানুহকেইটা আপোনালোকৰ লিডাৰ নহয়

আমি আলোচনা কৰিম এটা কথা যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথামতে আপোনালোক চলি থাকে নেকি এই বিষয়টো চৰ্চা কৰিম কিন্তু এই মুহূৰ্তত লৈছো এটা চব বিৰতি